আমি উদ্বেগজনক খবৰটো জনাই আহিছো মহানগৰীৰ ব্ৰহ্মপুত্ৰত এজন খলিল সমাধি হোৱাৰ খবৰ মৃত যুৱকজন খিলপুখুৰীৰ ধীৰাজ ডেকা ব্ৰহ্মপুত্ৰত উটি গৈছিল তিনি যুৱক আন দুজনক জীৱন্তে উদ্ধাৰ কৰিছে এছডিআৰএফে পাঁচজন বন্ধুৱে গা ধুবলৈ নামিছিল ব্ৰহ্মপুত্ৰত ৰাজভৱনৰ সমীপৰ ভেলি ভিউত এই ঘটনাটো সংঘটিত হৈছে শেহতীয়া এইখিনি আপডেট পাঁচগৰাকী গৈছিল আৰু পাঁচগৰাকী যোৱাৰ পাছত এগৰাকীয়ে গা ধুবলৈ গৈছিল তললৈ নামি গৈছিল বাকী দুগৰাকীয়ে তেওঁক ডুবি যোৱাৰ দেখি তাক বচাবলৈ গৈছিল কিন্তু তেওঁক বচাব নোৱাৰিলে সেইগৰাকী খিলপুখুৰীৰ ধীৰাজ ডেকা বুলি জানিব পৰা গৈছে বাকী দুজনক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে আমাৰ সাংবাদিক তাত উপস্থিত আছে তেওঁ অহৰ্নিশে সেইখিনি খবৰ জনাই আহিছে প্ৰতিটো মুহূৰ্তত খবৰ জনাই আহিছে ভাস্কৰ জ্যোতি হাজৰিকা এক্সক্লুচিভ দৃশ্য বুলি দেখুৱাইছো এই মুহূৰ্তত ব্ৰহ্মপুত্ৰত উটি গৈছিল যিহেতু তিনিজন যুৱক আন দুজনক জীৱন্ত উদ্ধাৰ কৰাৰ শেহতীয়া খবৰ এছ ডি আৰ এফে অভিযান চলাইছিল পাঁচজন বন্ধুৱে গা ধুবলৈ নামিছিল ব্ৰহ্মপুত্ৰত ৰাজভৱনৰ সমীপৰ ভেলি ভিউতে ঘটনাটো সংঘটিত হৈছে আৰু এই মুহূৰ্তত আমাৰ ভাষ্য আহিছে আমি শেহতীয়া ভাষ্য শুনাম গৌৰৱৰ দিন প্ৰথমতে একুলেন যাবলৈ নিগিছিল একুলেন যোৱা নাই আৰু তো ইয়াতে আমি বাট আমি ঘূৰিব হয় ইয়াতে আমি গৰম লাগিছে চবেই গা ধুইছে দেন বাচ্চাকেইটা লৈ আমিও ধুই আছোঁ আৰু দুইটা কথা সি মানে উঠিলে উঠি পেলাই আকৌ কৈছে মোটা লাগিছে সি তাতে কোনাটো মুতিলে মুতি পেলাই অঁ ধীৰাজ ডেকা সি মোৰ লগৰ হয় বাট সি মানে মুতিলে মুতি তাতে সি আগত তাতে গাঁঠা আছে নে কি আছে তাতে গ'ল তাতে সি মানে চটপটিয়াই আছে এতিয়া আমি দেখিলোঁ আৰু পানীতে মই দৌৰিছোঁ পূৰা গোটেইকেইটা আমি লগৰ এজন ল'ৰাই মানে সি খাতিব আমি পাঁচজন আহিছিলোঁ আমি এজনে মানে খাতিব জানে সি খাতিৰিব ভালকৈ নাজানে আৰু খাতিৰিব জানে অলপ চলপ সিও গ'ল সিও মানে আৰু টানি লৈ যাছে পানীখিনিত এতিয়া উপায় নাপায় যে ৰফিক নামৰ ল'ৰাটাই মানে বাঁহ দিলে তো বাঁহতে আৰু টানি সি এই যোনটো বচাব গৈছিলে সি উঠি আহিলে এতিয়া সিয়াক বচাব সি মানে আৰু হাতটো নেদেখিলে আৰু তাৰ সি সোমাই গ'ল আৰু পিছত মই গুৱাহাটী কলেজৰ তাই সি এল চি বিৰ হয় বাট মই থাৰ্ড চেমত মই বেক কৰিছোঁ এতিয়া ধীৰাজ উঠি গৈছে মানে সি তাৰপৰা আহি তাতে তাতে গৈছো আমি ইয়াতে আছোঁ সি তাতে মানে কি কৰিছে তাতে আমি দৌৰি গৈছো সি তাতে মানে তাতে তাতে জঁপিয়ালে মানে পানীত নামিছে আৰু এই পানীটো মানে মানে দ হয় নাজানে সি নাজানে সি মোক সোধা নাই একোৱে সোধা নাই আৰু মোক মোৰ একেলগে আমি গান্ধী বস্তি তিনিআলি শিলপুখুৰী পৰে এইটো অঁ গান্ধী বস্তি তিনিআলি যে আপোনাৰ 21 ইয়াৰ্ছ আমাৰ মোৰ ইয়াৰ একেবাৰে ন এতিয়া ফৰ্থ চেমত পালে হয় মানে থাৰ্ড চেমত আমি দুজনে একেলগে বেক কৰিছোঁ মানে সি এল চি বত সি এল চি বিৰ হয় ষ্ট্ৰীম মানে সি এছামিজ মানে আৰ্টছৰ আছিলে সি আৰু মই আৰ্টছৰ হয় বাট মোৰ জিঅ'গ্ৰাফি ডিপাৰ্টমেণ্ট মই গুৱাহাটী কলেজত পঢ়িছিলোঁ আগতে বাট মই অলপমান ঘৰৰ প্ৰব্লেমৰ কাৰণে পাপাৰ কাৰণে মই এৰি দিলোঁ তেতিয়াৰপৰা আমাৰ মানে কি আমি সি মোৰ মানে চব কমতে মোৰ চাথ দিয়ে উঠিলেও বহিলেও মই আজি মানে হঠাৎ মানে আৰু ক'লে আমি ঘূৰিবলৈ যাম একোলৈ যাম মই ব'ল গোটেইকেইটা ফ্ৰেণ্ড আছে আমাৰ আমি পাঁচজন আহিছিলোঁ শিক লৈ শাক লৈ ইফালে বাট এই সি যে সিফালে গুচি যাব মই নিজে নাজানো সি যে সিফালে গুচি যাব আপুনি কেনেকৈ গম পাব মোকতো ক'ব লাগিছিল ন ধীৰাজ ডেকা সিটো মোক ক'ব লাগিব ন বাট মোক নাই কৈ ফটো আছে এয়া আছিল যিজন সতীৰ্থ সেই সতীৰ্থৰ ভাষ্য আচলতে পাঁচোজন গা ধুবলৈ ওলাই আহিছিল আৰু ধীৰাজ ডেকা ইতিমধ্যে ধীৰাজ ডেকাৰ কোনো ধৰণৰ সন্ধান পোৱা নাই আৰু এই মুহূৰ্তত আমি এছ ডি আৰ এফৰ যি অভিযান সেই অভিযান আমি দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ' জাৰ্নেলিষ্ট অঞ্জন মোৰ লগত আছে আৰু অঞ্জনে দেখুৱাইছে এয়া যি ৰাজভৱনৰ সমীপৰ লগতে যি জিলা উপায়ুক্ত কামৰূপ জিলা উপায়ুক্তৰ বাসভৱনৰ তলত আচলতে সমীপতে এই এই স্থায়ীডোখৰত স্থায়ীডোখৰতে সেই ঘটনা সংঘটিছিল দিনৰ প্ৰায় আঢ়ৈ বজাত সেই ঘটনা সংঘটিত হৈছিল আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ এই দৃশ্যাংশ আমি দেখুৱাই আছোঁ এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰি আছোঁ এয়া দেখিবলৈ পাই আছে এছ ডি এফ দল ইতিমধ্যে আহি উপস্থিত হৈছে আৰু এল চি বি কলেজৰ তৃতীয় স্থানিকৰ ছাত্ৰ আছিলে ধীৰাজ আৰু পাঁচ বন্ধুৰে আচলতে তেওঁলোকে গা ধুবলৈ ওলাইছিলে দুপৰীয়া সময়ত আৰু এইটো স্থান যিটো স্থানত আমি এই মুহূৰ্তত আছোঁ য'ত এছ ডি আৰ এফৰ যি বাহিনী সাজু হৈ উঠিছে সেইটো স্থানতে আচলতে পাঁচ বন্ধুৰে গা ধুইছিল আৰু তাৰপাছতেই সেই হঠাৎ আচলতে পিছলি পৰি গৈছিল আৰু এতিয়ালৈ কোনো ধৰণৰ আচলতে সংকুত নাই মই সামগ্ৰিক পৰিৱেশ পুনৰবাৰ অঞ্জনাক মই অনুৰোধ কৰিছোঁ এই মুহূৰ্ততে দেখুৱাবলৈ আমি কিবা ভিডিঅ' তুলিছে বোলে কিবা ফটো তুলিছে বোলে এনেকে কৰি তাৰপিছত তাত সোমাই গৈ ওলাবই নোৱাৰিলে তাত মাছৰ লগত আহিছিলো মাছমৰীয়াটো মানে দেখা পাইছে নেকি নাজানো আৰু তাক দেখা পাইছে উঠোৱা নাই তাৰমানে ল'ৰাটোক ডাইৰেক্ট সোমাই গৈছে তেনেকে আৰু ল'ৰা এটা নামি গৈছে তাক উঠাই আনিলে তেনেকে মোৰ ল'ৰাটো বাকী লগৰবিলাকেজন আহিছিলে মই ঘৰত নাছিলো
মই নাজানো মই 12টাতে মই গুচি গৈছো বৈষ্ণত 12টাতে বৈষ্ণত গৈছো তাৰপিছত কেতিয়া আহিলে কি গ'ল মই একোৱেই নাজানো তাৰপিছত মোক ঘৰৰ পৰা ফোন কৰিছে বাবু বোলে পানীত গ'ল বোলে পানীত তেতিয়াই গম পাওঁ যে দৌৰা দৌৰিকে আহিছো মই তাৰপিছত মই ডাইৰেক্ট ইয়াত আহিছো আৰু তাৰপৰা ডাইৰেক্ট মই নাজানো একো ক'ত কি হ'ল পিছত আৰু মই খবৰ পাই ধৰিছো তাৰমানে ইমানটো ই আছিল ধীৰাজৰ পিতৃ সেই ধীৰাজৰ পিতৃৰ ভাষ্য এই মুহূৰ্তত আমি শুনালোঁ আচলতে এই মুহূৰ্তত মই পুনৰবাৰ এছ ডি এফৰ অভিযান আমি পোনপটীয়াকৈ দেখাবলৈ চেষ্টা কৰিম আৰু অঞ্জনক অনুৰোধ কৰিছোঁ আগুৱাই আহিবলৈ আৰু আহি আমি এছ ডি এফৰ দল যিহেতু ইতিমধ্যে সাজু হৈছে আৰু পৰিৱেশ আমি পোনপটীয়াকৈ দেখাম এই পৰিৱেশ আৰু আমি এয়া অতি শোকাবহ ঘটনা পাঁচ বন্ধুৰে আচলতে এনেদৰে ওলাই আহিছিলে ঘৰৰ পৰা গা ধুবলৈ বুলি ওলাই আহিছিলে আৰু ওলাই অহাৰ পাছত সেই অনাকাংক্ষিত পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হ'ল এই মুহূৰ্তত আমি এছ ডি এফৰ এই অভিযান সাজু হৈ দিছে আমি দেখুৱাই আছোঁ সেয়া দেখিবলৈ পাই আছে পোনপটীয়াকৈ দেখুৱাই আছোঁ আমি দেখিলোঁ আমি অসুবিধা একো নাই এতিয়া আমি ষ্টাৰ্ট কৰিম এতিয়া আমাৰ সা সৰঞ্জামবোৰ ঠিক কৰি আছে আৰু ঘণ্টেক পিছত আমি অভিযান আৰম্ভ কৰিম আমাৰ এতিয়া আমি পাঁচজনীয়া টীম আহিছোঁ এইখিনি জেগা বহুত দ আছে কোৰ আছে তাৰমানে ইয়াতে পানীৰ পাক হৈ আছে এটা মানে উল্টা পাক হৈ আছে আছিল এছ ডি এফৰ লোক আমি এছ ডি এফৰ সেই সাজু হৈ তোলা টীম আমি অঞ্জনে মই দেখুৱাই আছোঁ এই মুহূৰ্তত দেখিবলৈ পাই আছে এয়া এনেদৰে সেই ধীৰাজ ডেকাৰ সন্ধানত এই মুহূৰ্তত ব্ৰহ্মপুত্ৰত অভিযান চলিব আৰু অভিযান আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ আৰু দেখিবলৈ পাই আছে ইতিমধ্যেই মই আকৌ কৈছোঁ ইতিমধ্যেই সকলোৱে জ্ঞাত যে এল চি বি কলেজৰ তৃতীয় শ্ৰেণীৰ ছাত্ৰ আছিলে এই ধীৰাজ আৰু পাঁচ বন্ধুৰে গৰমৰ বেনেৰে ওলাই আহিছিল আৰু গা ধুবলৈ হাজৰিকা আমি প্ৰায়ে দেখোঁ সেইখিনি ঠাইত তেনেধৰণে কেলি কৰি থকা বা খেলি থকা তেনে এইটো এটা অঘটন বাৰু কিন্তু সেই ঠাইখিনিত প্ৰায়ে গা ধুবলৈ যোৱা বা তেনেধৰণে আমি ছাত্ৰ ছাত্ৰীসকলক দেখিবলৈ পোৱা যায় বা বহু লোকক দেখিবলৈ পোৱা যায় যিসকলে সেইফালেদি অহা যোৱা কৰে তেওঁলোকে তাতে কেলি কৰা দেখিবলৈ পোৱা যায় যিসকল লোক উপস্থিত হৈছে তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া যদি ল'ব পৰা যায় এই ঘটনাটোক লৈ তেওঁলোকে কি ক'ব বিচাৰে যে তাতে এই ধৰণৰ খেলা কৰা বা ভৰ বাৰিষাৰ সময়ত তেনেধৰণে সাঁতুৰি নাতুৰি তাত উমলাৰ ফলতেই এই ঘটনাটো সংঘটিত হৈছে তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'ব পাৰি নিশ্চয় এই মুহূৰ্তত তাৰে ধীৰাজ ডেকা নামৰ যিজন আচলতে শিলপুখুৰীৰ যুৱক বুলি জানিব পৰা গৈছে আৰু ধন্যবাদ দিছো জনাইছো ভাস্কর জ্যোতি হাজরিকা আপোনাক আন এটা বাণিজ্যিক বিরতির সময় মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম মই অলপ অলপ শুনা মোক আমাৰ স্কুলৰ সময়তে মোক হয়তো আমাৰ আমাৰ শিক্ষয়িত্ৰী এগৰাকী নোকোৱাহেঁতেন সেই সাহসটো নাপালোহেঁতেন যে জীৱনত যদি আগবাঢ়িব হয় লাজ আৰু ভয় কৰিব নালাগে অৰ্থাৎ কোনো এজন ছাত্ৰ ছাত্ৰীৰ সাফল্য অন্যতম এটা কাৰণ হ'ব যে তেওঁ যদি লাজ আৰু ভয়টো অঁতৰাই ৰাখে আনহাতে শিক্ষকৰূপী বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ পৰা পাঠ গ্ৰহণ কৰি
উৎফুল্লিত হৈ পৰে শিক্ষার্থীসকলও। বিধায়ক রূপজ্যোতি কর্মী ডাঙরিয়া আহিছিল আমাক কেনেকে পঢ়িব লাগে, কেনে ক্লাস টেনটো পাস কৰিব, পাস করবলে কি কি স্যাক্রিফাইস করব লাগবে, কেনেকে পড়া টাইম টেবল বনাব লাগবে, সেইবোৰ বিষয়ে কলে আর কেনেকে লক্ষ্য লক্ষ্য এটা বান্ধি লব লাগবে উপনীত হবলৈ লাইফত, সেইবোৰ বিষয়ে কলে। মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। শিল্পীর তুলিকাত ফুটি উঠিছে কৃষকৰ দুর্দশা, ইখনৰ পিছত সিখন কেনভাছত শিল্পীর তুলিকার পরশ পৰিছে, প্রতিখনতে ফুটি উঠিছে কৃষকৰ শ্রম দুখ দুর্দশার ছবি। বান গড়াখহনীয়ায় সর্বস্বান্ত কৰিছে ৰাজ্যৰ কৃষকক, বানে ধ্বংস কৰিছে কৃষকৰ সোণোৱালী সপোন, শূন্যত উপঙি থাকিবলগীয়া হৈছে ৰাজ্যৰ কৃষকসকল। কৃষকৰ সমস্যাসমূহ ছবিৰে প্ৰতিফলিত কৰাৰ চেষ্টা কৰিছে কাজিৰঙাৰ চিত্ৰশিল্পী তথা ভাস্কৰ পাপু ঘোষে। নিজৰ শিল্পৰে পাপু ঘোষে সকলোৰে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। পাপু ঘোষে কৃষকৰ সমস্যাৰ ওপৰত ভিত্তি কৰি আঁকি উলিয়াইছে 10খনতকৈও অধিক ছবি। পাপু ঘোষৰ শিল্পকলাই আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো সমাদৰ লাভ কৰিছে। কৃষকৰ সমস্যা সম্বন্ধীয় 3খন ছবি ইতিমধ্যে ইউকেৰ এজন কলা সংগ্ৰহকে ক্ৰয় কৰিছে বুলি জানিবলৈ দিছে শিল্পীগৰাকীয়ে। কৃষকৰ সমস্যাক লৈ ছবি আঁকি আছোঁ, এলানি ছিৰিজ কৰিছোঁ, ভাল লাগিছে, অনুপ্ৰাণিত হৈছোঁ আৰু নেক্সট মানে পৰৱৰ্তী পৰ্যায়ত কামবোৰ কৰি যাবলৈ। আৰু সকলো শিল্পীয়ে হয়তো তেনেকুৱা এনেকুৱা যদি এটা প্লেটফৰ্ম পায় তো নিশ্চয় অনুপ্ৰেৰণা পোৱাৰে এটা বাৰ্তা বুলি মই ভাবোঁ। লগতে সেই বিদেশী সংৰক্ষকগৰাকীয়ে পাপু ঘোষৰ নতুন ছবিত আপ্লুত হৈ অহা 16 বা 17 জুলাইত পুনৰ ছবি ক্ৰয় কৰিবলৈ কাজিৰঙালৈ আহিব বুলি জানিবলৈ দিয়ে শিল্পীগৰাকীয়ে। And you're very talented and I'm very privileged to be here. And I hope I look forward to working with you in the future. ইয়াকে লৈ উৎসাহিত হৈ পৰিছে চিত্ৰশিল্পী গৰাকী। উল্লেখযোগ্য যে সৰুৰে পৰা চিত্ৰশিল্পৰ প্ৰতি আগ্ৰহী পাপু ঘোষে গুৱাহাটী আৰ্ট কলেজৰ পৰা চিত্ৰকলাত আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰি কলিকতা বিশ্ববিদ্যালয়ৰ পৰা চিত্ৰকলা বিষয়ত মাষ্টাৰ ডিগ্ৰী গ্ৰহণ কৰিছে। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট। চালকৰ অবিহনে পথাৰত পাৱাৰ টিলাৰ চলি। অসমৰ এজন যুৱকে 10 দিনৰ কষ্টৰে অসাধ্য সাধন কৰি উলিয়াইছে। চালক অবিহনে পাৱাৰ টিলাৰে পথাৰত মাটি চহ কৰিছে। দুলিয়াজানৰ 1নং নাওখলীয়া মাজগাঁৱৰ নিবাসী হীৰেণ গগৈ আৰু জুৰি গগৈ একমাত্ৰ পুত্ৰ অয়ন গগৈয়ে সাজি উলিয়াইছে এই ব্যতিক্ৰমী পাৱাৰ টিলাৰখন। অয়ন গগৈৰ এই উদ্ভাৱনৰ আঁৰত আছে এটা আমোদজনক কাহিনী। কিছুদিনৰ পূৰ্বে পিতৃয়ে এদিন অয়নক পথাৰত হাল বাবলৈ ক'লে। পিছে পথাৰত হাল বাবলৈ কষ্ট হোৱাত অয়নে পিতৃক ক'লে তেওঁ ৰিমটৰ সহায়ত চলাব পৰাকৈ এখন পাৱাৰ টিলাৰ সাজি উলিয়াব। পিছে পিতৃয়ে পুত্ৰক ইটিকিং কৰাত অয়নে সংকল্প। উভতি আহিছো বাতৰিৰ মাজলৈ। পৰিবহণ বিভাগৰ দায়িত্ব লোৱাৰ পাছতে ছুপাৰ এক্টিভ মন্ত্ৰী পৰিমল শুক্লবৈদ্য শনিবাৰে নিশা হঠাৎ মন্ত্ৰীগৰাকী উপস্থিত হ'ল আই এছ বিটিত। তন্ন তন্নকৈ চালে প্ৰতিটো স্থান, আই এছ বিটিৰ কদৰ্যময় পৰিৱেশ দেখি হতবাক মন্ত্ৰী শুক্লবৈদ্য। এজন মানুহ যদি সি দেখে ড্ৰিংকিং ৱাটাৰ ইয়াতে আহিলে গম পাব যে আমি অন্ধ হৈ গ'লো, পানী নাই আমাৰ ইয়াতে, এইফিনে এইফিনে লিজত দি আছে, লিজৰ মানুহটোক কেঞ্চেল কৰি দিয়ক। ছুপাৰ এক্টিভ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য। মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ নিশা আই এছ বিটিত ছাডেন ভিজিট। নিশা আই এছ বিটিত কি দেখা পালে মন্ত্ৰীজনে? সাধাৰণ বেশভূষাত থকা মন্ত্ৰীগৰাকীক বহুতেই চিনিয়ে পোৱা নাই।
যাত্ৰীসকলেও স্বভাৱসিদ্ধভাৱেই বাছৰ বাবে অপেক্ষা কৰিছে। মন্ত্ৰীগৰাকীয়েও যাত্ৰীৰ পৰা আৰম্ভ কৰি বাছৰ ড্ৰাইভাৰ হেণ্ডিমেন সকলোৰে সৈতে কথা পাতিছে, বুজ লৈছে কেনেদৰে চলি আছে আই এছ পি টি। তৰুণ গগৈ চৰকাৰৰ দিনতে আড়ম্বরপূর্ণভাবে শুভারম্ভ ঘটুয়া আই এস বি টিত এতিয়া কর্তৰ্যময় পরিবেশ, খোৱা পানীৰ পৰা শৌচালয় সকলো এতিয়া জৰাজীৰ্ণ। খোৱা পানী থাকিবলগীয়া ঠাইত খোৱা পানী নাই, প্ৰস্ৰাৱগাৰ শৌচালয় সকলো বন্ধ। নামত একাংশ কৰ্মচাৰী আছে যদিও মন্ত্ৰীয়ে পৰিদৰ্শন কালত আই এছ বি টিত মাত্ৰ দুজন কৰ্মচাৰীকহে পালে। ড্ৰিংকিং ৱাটাৰ লিখা আছে বাট এনেকুৱা বোলে মানে একো হাইড্ৰিনো নাই, লেডিজ ইউৰিনেল লিখা আছে, টয়লেট লিখা আছে বাট তালা মাৰা আছে, ভিতৰত একো নাই। যাত্ৰীসকলৰ জিৰণিৰ বাবেও নাই সুবিধাজনক ব্যৱস্থা। দূৰণিবতীয়া যাত্ৰীৰ সৈতে মন্ত্ৰীয়ে কথা পাতিলে, মহিলা যাত্ৰীক নিৰাপত্তাৰ আশ্বাস দিলে। চিকিউৰ্ড এটা পৰিৱেশ নিৰ্মাণ কৰাৰ কাৰণে আমাৰ বহুতখিনি জোৰ দিব লাগিব, ক্লিন ৰখাৰ কাৰণে বহুতখিনি জোৰ দিব লাগিব। আই এছ বি টিৰ এই কদৰ্যময় পৰিৱেশ দেখি স্বাভাৱিকতে মন্ত্ৰীজন ক্ষুব্ধ হয়। পলমকৈ উপস্থিত হোৱা কৰ্মচাৰীক ঠাইতে জবাবদিহি কৰিলে। 240 জন কৰ্মচাৰীৰ ভিতৰত নিশা মাত্ৰ 2 জন কৰ্মচাৰীৰে চলি আছে আই এছ বি টি। মই সোমাই দেখিলোঁ যে চেয়াৰখন খালী আছে, কোনো আউটপোষ্টৰ মানুহ নাই, মিষ্টাৰ দৈমাৰী আছে, তেওঁ যে থিয় হৈ থাকিব লাগে নৰ্থ দেট সিতো নাজানেও, কিন্তু তেওঁক আমি সুধিলোঁ যে কিমান ষ্টাফ উপ আছে, এতিয়া খালি ষ্টাফের ভিতৰত আমাৰ 2 জন লৰাকে পালোঁ নহয়। পৰিদৰ্শনৰ অন্তত খোৱা পানীৰ পৰা মহিলাসকলৰ নিৰাপত্তা আৰু যাত্ৰীৰ সুৰক্ষাৰ দিশত শীঘ্ৰেই সকলো ব্যৱস্থা লোৱাৰ আশ্বাস দিলে মন্ত্ৰীগৰাকীয়ে। নিশা হোটেল ৰেডিছন ব্লুৰ পৰা আহি থকা অৱস্থাত হঠাতে আই এছ বি টিৰ পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। মন্ত্ৰীৰ পৰিদৰ্শনৰ সময়তে পোহৰলৈ আহিল আন্তঃৰাজ্যিক বাছ আস্থানটোত নিৰাপত্তাৰক্ষী নথকাৰ কথা। পৰিবহণ নিগমৰ একাংশ বাছ বিকল হৈ পৰি থকাৰ কথা। শুভ হোৱাৰ কাৰণে পৰিৱেশটো নিৰ্মাণ কৰিব লাগিব, নহ'লে এজন যাত্ৰী যেতিয়া এই আই এছ বি টিৰ ফালৰ পৰা ওলাই যাব তেওঁ মনে মনে থাকিব লাগে ইমান ধুনীয়া পৰিৱেশৰ পৰা আহিলোঁ, আমাৰ যাত্ৰাটো শুভই হ'ব, এনেকুৱা এটা স্থিতি।